বৃদ্ধা মাতৃক অবৰ্ণনীয় অত্যাচাৰ পুত্ৰ বোৱাৰীৰ পুত্ৰই কৰ্তন কৰিলে মাতৃৰ ঘৰৰ বিদ্যুৎ সংযোগ বন্ধ কৰিলে মাতৃৰ খোৱা পানীৰ ব্যৱস্থা গা ধোৱা ঘৰৰ পানী খাই জীৱন অতিবাহিত কৰিছে মাতৃ পানী বাথৰুম খাওঁ গাও ধুঁতাতে পানীও খাওঁ মই বিকম পাছ কৰালো লোকৰ ঘৰত গৈ পঢ়ুৱালো ইমান টকা পইচা ভাগিলো নিজে নাখাম বুইজা লৰাক খোৱালো এতিয়া হে লৰাই মোক ইমান অত্যাচাৰ কৰিছে শিৱসাগৰৰ একাংশ তথাকথিত শিক্ষিত মানুহৰ কাণ্ড দেখিলে আপোনাৰ চকু কপালত উঠিব চহৰখনৰ এখন প্ৰতিষ্ঠিত শিক্ষা প্ৰতিষ্ঠানৰ সত্তাধিকাৰী এগৰাকী নিতুমণি দত্ত আৰু তেওঁৰ পত্নী কৰ্পূৰ মঞ্জুৰী মহন্ত দত্ত উচ্চ শিক্ষিত দুই স্বামী স্ত্ৰীয়ে পিতৃৰ মৃত্যুৰ পাছৰে পৰা মাতৃৰ ওপৰত চলাইছে অকথ্য নিৰ্যাতন পুত্ৰ বোৱাৰীয়ে নিৰ্যাতন চলোৱাৰ অভিযোগ আনিছে খোদ মাতৃয়ে বোৱাৰীয়ে অসভ্য গালি গালাজ কৰে মাজে মাজে মুখ প্ৰহাৰো কৰে আজি মুখ তাই ঘৰৰ পৰা ওলাই আহিবলৈ বাধ্য কৰালে মাইবল খদিয়া একিন বোৱাৰীজনে গুৰু মাৰি দিছে বহুত মুখ এতিয়া বিষ হৈ আছে বৰ অত্যাচাৰ কৰা বহুত কি কম নিজৰ ৰুৱা তোমালোক আজি বোৱাৰীয়েকৰ লগত বোৱাৰীয়েকে কাজিয়া কৰিছে মোক এইজনী ওলাই যাওক ঘৰৰ পৰা এইখন ঘৰৰ অধিকাৰ নাই মোৰ কেলে ঘৰখনৰ অধিকাৰ আমি দুটাহে বনাইছিলোঁ এনেদৰে আজি মনৰ দুখতে ঘৰৰ পৰা ওলাই আহিল এগৰাকী মাতৃ কান্দি কান্দি উপায়ুক্ত কাৰ্যালয় পালেহি ৭৫ বছৰীয়া বৃদ্ধা মাখনী দত্ত আৰু মনৰ দুখতে এখন এজাহাৰ লিখি উপায়ুক্ত কাৰ্যালয়ত দিলেহি বৃদ্ধাগৰাকীয়ে য'ত তেওঁ উল্লেখ কৰিছে পুত্ৰ বোৱাৰীৰ সকলো কুকাণ্ডৰ তথ্য ইফালে কেমেৰাৰ সন্মুখতে চকুলো টুকি ঠিকাঠুকি মাতেৰে বৰ্ণনা কৰিলে অতি কষ্টৰে ডাঙৰ কৰা তেওঁৰ পুত্ৰৰ অত্যাচাৰৰ কথা তাত এটা দৰ্খাস্তখন দিলোঁ মোক কি সুবিধা দিয়ে আৰু ঘৰটো বাপেকে কৈছিলে যে তই বেলেগে বনালবি মাটি ৩ বিঘা দিলোঁ সেই কলেজ বনাওনে ঘৰ বনাবি এইটো হৈ এৰি দিবি মাৰক এই বাৰীখনো মাৰ হ'ব লাইটটো নিদিয়ে ইনভাৰ্টাৰ এটা লৈছিলে সেইটো কাটি দিলে মই লাইটটো কি হ'ল পানী বাথৰুমৰ খাওঁ গাও ধুঁতাতে পানীও খাওঁ বিকম পাছ কৰালোঁ লোকৰ ঘৰত থৈ পঢ়ুৱালোঁ ইমান টকা পইচা ভাগিলোঁ নিজে নাখাম বুইজা ল'ৰাক খোৱালোঁ এতিয়া হে লৰাই মোক ইমান অত্যাচাৰ কৰিছে মই বিকম পাছ কৰালোঁ লোকৰ ঘৰত থৈ পঢ়ুৱালোঁ ইমান টকা পইচা ভাগিলোঁ নিজে নাখাম বুইজা ল'ৰাক খোৱালোঁ এতিয়া হে লৰাই মোক ইমান অত্যাচাৰ কৰিছে মাৰিবলৈ খদিয়া এইখিনি বোৱাৰীজনে গুৰু মাৰি দিছে ভৰি মোৰ এতিয়া বিষ হৈ আছে আৰু মাতৃগৰাকীৰ অভিযোগক লৈ তদন্ত কৰাৰো আশ্বাস শিৱসাগৰৰ উপায়ুক্তৰ শিক্ষাৰ দৰে এক পবিত্ৰ গুৰুদায়িত্বত থকা পুত্ৰ বোৱাৰীৰ অত্যাচাৰত অতিষ্ঠ হৈ মাতৃয়ে ন্যায় বিচৰা ঘটনাই এতিয়া সৃষ্টি কৰিছে ব্যাপক চাঞ্চল্য শিৱসাগৰৰ পৰা ইৰশাদ উল্লাৰ ৰিপৰ্ট অসম লাইভ ২৪